হেল্ল' গাইজ, আকৌ আহিলোঁ মই আপোনালোকৰ মাজত মোৰ পাকঘৰ চেনেলটোলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। এয়া আজি মাছ, ইমানবোৰ মাছ ক'ৰ পৰা আনিলে ক'ম আপোনালোকক। এইখিনি মাছ মই কি কি বনাম আৰু কাৰ লগত বনাম দেখাই দিম আপোনালোকক। পটল ভাজি এনেকৈ খাইছে নাই? পটল ভাজি মই এইটো একদম মিহি কৰি কাটি লৈছোঁ। পটল ভাজি এনেকৈ খালেও ভাল লাগে। আজি মই এনেকৈ বনাইছোঁ আৰু এইপিনে মাছ ফ্ৰাই কৰি আছোঁ। এয়া মাছ ফ্ৰাই কৰি আছোঁ, এইটো তিয়ঁহ দি বনাম আৰু কি কি বনাম দেখাম আপোনালোকক। এইখিনি মই তিয়ঁহ দি বনাই আছোঁ। এয়া তিয়ঁহখিনি আগতে সিজাই লৈছোঁ। এতিয়া পানী দিম, নিজৰ জোখতে পানী দি দিম। তাৰপিছত মাছখিনি দি দিম। এইটো হৈ গ'ল। আৰু বেঙেনা মাছ বনাম মই। এইখিনি হৈছে পানী দি দিলোঁ, এতিয়া মাছখিনি দি দিম। এইখিনি হৈ গ'ল। এইখিনি আৰু অলপ মাছ মই বেলেগকৈ এয়া বনাম। এইখিনি মই বেঙেনাৰ লগত বনাম। ইয়াত মই মছলাখিনি দি আছোঁ। এয়া ধনিয়াৰ গুড়ি, জিৰাৰ গুড়ি আৰু হালধি পাউডাৰ, মৰিচৰ গুড়ি এইবিলাক দি আছোঁ। লগতে নিমখ, এয়া জলকীয়া, কেঁচা জলকীয়া বাটা, পিঁয়াজ বাটা, ৰচুন বাটা আৰু কেঁচা মিঠাতেল দি দিলোঁ। আৰু এয়া তেল দিছোঁ। তাৰপিছত মই কেইটামান জিৰা দিলোঁ। তাৰপিছত মাছখিনি দিলোঁ। এতিয়া বেঙেনাখিনিও দি দিম। আৰু এটা মাছ বহাই দিম মই। এয়া মাছ লৈছোঁ। মাছখিনি মই আগত মাখি ছিগি ল'ম। আৰু এয়া হৈছে জলকীয়া বটা দিলোঁ আৰু পিঁয়াজ বটা দিলোঁ। এতিয়া তেলটো দিবই লাগিব। তেল নিজৰ জোখত দিছোঁ আৰু মাছখিনি দি দিম এতিয়া। এইখিনি মাছ আৰু যি যি লাগে, ৰচুন বটা, পিঁয়াজ বটা, ধনিয়াৰ গুড়ি, জিৰাৰ গুড়ি আৰু মছলা যি যি লাগে, এয়া মই পানী দি দিলোঁ। এইটো হৈ গ'ল। আৰু মাছ ফ্ৰাই কৰিম, লাষ্ট মাছখিনি ফ্ৰাই কৰিম। আৰু এয়া বেঙেনা চচুৰি হৈ গ'ল। এতিয়া মাছ ফ্ৰাই কৰি আছোঁ। যদি আপোনালোকক আজিৰ এই ব্লগটো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব এটা মাৰি দিব। ভিডিঅ'টো বহুত ডাঙৰ হৈ গ'ল।